আগুনে কি আছে? বাটৰ কবলৈ থাকে বহু কথা, খোজে লগ নিদিয়ালৈকে বাটবোৰ অকলশৰীয়া। তিনিআল চাৰিআলিত ৰৈ বাটে আনপিনে বাট বোলা বাটলৈ চায়, বাটে কাণ পাতি শুনে খোজৰ চন্দ, অবাটে যোৱা খোজৰ বাবে বাটে হুমুনিয়া কাঢ়ে। খোজৰ বাবে বাট নে বাটৰ বাবে খোজ, বুঢ়া বাট এটাই কৈছিল, কিছুমান প্ৰশ্নৰ উত্তৰ নাই। সেউজীয়া শিল্পৰ ৰখীয়া হৈ থকা বাটে বিপ্লৱৰ বুৰঞ্জীও বুকুত সামৰি ৰাখে। খোজে বিচাৰি লোৱা বাটেৰে গৈ আছো যদিও কেতিয়াবা ৰৈ থকা যেন লাগে। ৰৈ থাকিও যে গৈ থাকিব পাৰি সেই কথাকে বাটৰ দাঁতিৰ গছজোপাই ক'লে। মাতি মই বাটেৰে শিপাবোৰ গৈ আছে বাবেই ৰৈ ৰৈ মই গৈ আছো আকাশ চুবলৈ। বাটক ৰোদে ৰঙীন কৰে, আন্ধাৰে বাটক আগচি ধৰিলে আশাৰ চাকি দিয়ে খোজক আগুৱাই নিয়ে। বৰণহীন সময়ত প্ৰাৰ্থনাও পাহৰো, সুৰে কণ্ঠত খুন্দিয়াই থাকে, অথচ থাকক সেইবোৰ কথা নোকোৱাই ভাল। ক'বলৈ বৰকৈ মন যোৱা কথাবোৰৰ বাবে বহুদিন ধৰি বিচাৰি আছো শ্ৰোতা, চাৰিওপিনে গণিব নোৱাৰা মানুহ, কিন্তু প্ৰয়োজনত দূৰ আকাশৰ তৰা। আগলৈ গৈ থকা খোজক এৰি অহা বাটে ৰিঙিয়াই মাতে, পাবলৈ বৰকৈ হেঁপাহ কৰাবোৰ হেৰাইছে, হালধীয়া বাটৰ দৰে সময় সৰিছে, বাটৰ ক'ৰবাত বাট চাই থকা সুখৰ কথা ভাবি পাহৰো বাটৰ ভাগৰে। তাহানি শ্ৰেণীকোঠাত শিক্ষকগৰাকীয়ে কৈছিল, সন্মুখত বহুত বাট দেখিবি, কোন বাটে যাবি বিবেকক সুধিবি, জীৱনৰ বাট পোন বুলি নেভাবিবি। বাটতে থাকে পিছল বাট, বাটৰ মাজত কত যে বাট, বাটৰ শেষত আৰম্ভ হয় বাট, খোজৰ শেষত গজি উঠে খোজ, দুপৰৰ বেলিটো মূৰত লৈ খোজে বাটক সুধিছে আগলৈ কি আছে।